Ram Mandir Nirmanare Hofol Sarkar Ordinot Bhayabah Nibonwa Homosya Ram Rajyot Nibonwar Har Holgoi 44% Modi Sarkar Bifol Purbor Sarkaror Asoni Rupayanoto Kendror Modi Sarkare Protistha Kora Ram Rajyot Bhayabah Nibonwa Homosya Ram Mandirok Loi Dekh Oityotkhahi Hoi Thokar Majote Dekhor Bhoyongkor Nibonwa Homosyar Totthyo Pohoroi Ahise Somikkhat Zani Asorit Hobo, Bharator Nibonwa Homosyar Har, Etia 44% 2014 চনত কেন্দ্ৰত চৰকাৰ গঠন কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শাসনলৈ অহাৰ পূৰ্বে বছৰি 2 কোটি নিবনুৱাৰ সংস্থাপনৰ গ্যাৰাণ্টি দিছিল নৰেন্দ্ৰ মোদীয়ে ৰাজ্যৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিছিল নিবনুৱা সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি ভাইয়ো বহনো ৰোজগাৰ আপকো আপকে প্ৰদেশ মে মিলনা চাহিয়ে কি নাই মিলনা চাহিয়ে আপকে ইলাকে মে মিলনা চাহিয়ে কি নাই মিলনা চাহিয়ে আৰু ইছলিয়ে ভাইয়ো বহনো हमने मेक इन इंडिया का विनय चला अभियान चलाया है हर गांव गली मोहल्ले में रोजगारी का अवसर पैदा हो और नौजवान अपने ही इलाके में रोजगार कमाए ताकि शाम को अपने मां बाप के पास जाकर के बैठ सके मां बाप के साथ सुख दुख बांट सके मां बाप के साथ बैठ करके रुखी सुखी रोटी खा सके ये हमें करना है भाई বছৰি 2 কোটি নিবনুৱাক সংস্থাপনৰে নিবনুৱা সমস্যা সমাধানৰ গ্যাৰাণ্টি দি প্ৰধানমন্ত্ৰী হল নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰীত্বৰ 9টা বছৰত ৰাম মন্দিৰ নিৰ্মাণ কৰি বিৰত্ব দেখুৱালে নৰেন্দ্ৰ মোদীৰ বিজেপি চৰকাৰে ৰাম মন্দিৰক লৈ দেশ এতিয়া অত্যুৎসাহী কিন্তু অযোধ্যাত ৰাম মন্দিৰ নিৰ্মাণ কৰি প্ৰতিষ্ঠা কৰা ৰাম ৰাজ্যৰ এক ভয়াৱহ তথ্য পোহৰলৈ আহিছে এক সমীক্ষাৰ প্ৰতিবেদনত Center for Monitoring Indian Economy শেহতীয়া প্ৰতিবেদন অনুসৰি বিগত ডিসেম্বৰ মাহত অভিলেখ ভংগ কৰি দেশৰ নিবনুৱা হাৰে ছুইছে 44% ঘৰ ডিসেম্বৰ মাহত দেশৰ 20ৰ পৰা 24 বছৰ বয়সৰ ব্যক্তিৰ নিবনুৱাৰ হাৰ 44.49% একেদৰে 25 বছৰৰ পৰা 29 বছৰ বয়সৰ ব্যক্তিৰ নিবনুৱাৰ হাৰ 14.33% লক্ষণীয়ভাৱে দেশত নিবনুৱাৰ হাৰ বৃদ্ধিত অন্যতম অৱদান আগবঢ়াইছে এনৰেগাৰ বিফলতাই চিএমআইৰ তথ্য অনুসৰি গ্ৰাম্য নিয়োগ ক্ষেত্ৰত এক অনবদ্য অৱদান আগবঢ়াই আহিছে এনৰেগা আঁচনিয়ে তথ্য অনুসৰি এনৰেগাৰ অধীনত গ্ৰামাঞ্চলত কৰ্মৰ চাহিদা ব্যাপক কিন্তু লক্ষণীয়ভাৱে এনৰেগাৰ আঁচনিৰ সফল ৰূপায়ণতো ব্যৰ্থ হৈছে কেন্দ্ৰৰ মোদী চৰকাৰ মনমোহন সিং চৰকাৰে প্ৰৱৰ্তন কৰা এনৰেগা আঁচনিৰ ৰূপায়ণত বৰ্তমানৰ বিজেপি চৰকাৰ বিফল হোৱাৰ অভিযোগ তুলি বিৰোধীয়ে তথ্য দাঙি ধৰি কয় যে ৰাজ্যসমূহলৈ এনৰেগাৰ বাবে 2023-24 বৰ্ষত আবণ্টন দিয়া 60,000 কোটি টকা ইতিমধ্যে শেষ হৈছে 2022-23 বৰ্ষত এই আঁচনিৰ বাবে আবণ্টন দিয়া হৈছিল 89,000 কোটি টকা 2022-23 বৰ্ষত গৈ 23-24 বৰ্ষত 33% ধন কমকৈ আবণ্টন দিয়া হৈছে এম চি এনৰেগাৰ বাবে লক্ষণীয়ভাৱে অসমৰ ক্ষেত্ৰত এনৰেগাৰ ৰূপায়ণ অতি হতাশজনক কাৰণ গ্ৰামোন্নয়ন মন্ত্ৰালয়ৰ ৱেবছাইটৰ তথ্য অনুসৰি 2023-24 বৰ্ষত কেন্দ্ৰই মোকলাই দিছে মাত্ৰ 1400 কোটি টকা কিন্তু 2022-23 বৰ্ষত কেন্দ্ৰই অসমৰ বাবে মোকলাই দিছিল 2000 কোটি টকা একেদৰে 2021-22 বৰ্ষত 2200 কোটি টকা আৰু 2020-21 বৰ্ষত মোকলাই দিয়া হৈছিল 2500 কোটি টকা কৰ্মৰ সুবিধাৰ দিশৰ পৰা অসমত 2023-24 বৰ্ষত মাত্ৰ 3840 গৰাকী লোকে 100 দিনৰ কৰ্মৰ নিশ্চিতি লাভ কৰিছে নিউজ ডেস্ক ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট